ডেট ফর এসএম চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আমি এইটি ভিডিওত আলোচনা কৰিম যে যোৱা বছৰ এপিআৰৰ কাট অফ কিমান গৈছিলে আৰু এইবাৰ যিটো এপিআৰ আছে সেইটো তাৰ কাট অফ কিমান যাবগৈ পাৰে। তো এক্সাম্পলৰ কাৰণে কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টৰ পৰা লৈ লৈছোঁ, এইখন চাই ল'ব যিটো ফিজিকেলত কাট অফ গৈছিলে কিমান। ফাৰ্ষ্ট টাইম আছে ইয়াতে এপিআৰো জুম কৰি দেখুৱাই দিছোঁ, চাই লওক এপিআৰো এণ্ড কাষ্ট অল আনৰিজাৰ্ভড অৰ্থাৎ ইউআৰ আৰু ডিষ্ট্ৰিক্ট কামৰূপ ৰুৰেল। আৰু ইয়াৰে চাব যিটো পোষ্ট এপ্লাইড ফৰ অৰ্থাৎ কোনটো কোনটো পোষ্টত এপ্লাই কৰিছে। তো এটা আছে এপিআৰও যিটো ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ আৰু এপিআৰত এপ্লাই কৰিছিলে এখেতে, যিটো ৰফিকুল ইছলাম নামৰ আছিলে। আৰু ইয়াৰে যিটো একেবাৰে হায়েষ্ট কাট অফ আছিলে সেইটো আছিলে 38.32, অৰ্থাৎ ইমান নম্বৰলৈ গৈছিলে, 38.32 পাইছিলে এখেতে। এখেতে যিটো ৰানিং মাৰ্ক পাইছিলে 18.72 এণ্ড লং জাম্প মাৰ্কছ পাইছিলে 19.60। তো ইয়াৰে চাই ল'ব, ইয়াৰে যিটো আটাইতকৈ আপোনালোকে মই লাহে লাহে স্ক্ৰল কৰি দিছোঁ, চাই ল'ব আৰু ডেছক্ৰিপশ্যনত ইয়াৰে পিডিএফটো দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি চাই ল'ব পাৰে। তাৰ দ্বিতীয়জনে পাইছিলে 33.50, নেক্সটটো পাইছিলে 31.60। তো এনেকৈ পাইছিলে যিটো এইটো আছে ৰানিং মাৰ্কছ, এইটো হ'ল লং জাম্প মাৰ্কছ, এইটো হ'ল টোটেল মাৰ্কছ। এইটো চাই ল'ব, এনেকৈ লাহে লাহে স্ক্ৰল কৰি দিছোঁ। আৰু একেবাৰে লোৱেষ্ট যিটো কাট অফ আছে, একেবাৰে লোৱেষ্ট কাট অফটো গৈছিলে, এইটো চাই ল'ব, একেবাৰে লোৱেষ্ট যিটো কাট অফ আছিলে, একেবাৰে লোৱেষ্ট কাট অফ আছিলে 21, অৰ্থাৎ প্ৰায় পাছ কৰাৰ পৰাই লৈ গৈছে। অৰ্থাৎ 21 যিসকলে পাইছিলে তেওঁলোকৰ ৰিটেন এক্সামলৈ এক্সামিনেশ্যনলৈ নাম আহিছিলে। কিন্তু ডি ই এফৰ ক্ষেত্ৰত, অৰ্থাৎ যিটো সেই সময়তে এছ বি ডি ই এফৰো খোলা দিছিলে, সেইটো বাৰু বেলেগকৈ মই ভিডিঅ' এটা বনাই দি দিম। কিন্তু ডি ই এফ যিটো ডিষ্ট্ৰিক্ট এক্সিকিউটিভ ফ'ৰ্চ, বৰ্তমানে ইউ পিত যিটো খোলা দিছিলে সেইটো ডি ই এফেই কোৱা হয়। ডি ই এফত ইমান লুক আট অফ যোৱা নাছিলে, কাৰণ ডি ই এফত কম্পিটিশ্যন আছিলে, কাৰণ তাত আৰ্টছৰ ল'ৰা ছোৱালীও দিব পাৰে, তাত ছায়েন্সৰ ল'ৰা ছোৱালীও দিব পাৰে। কিন্তু এ পি আৰো অনলি ফৰ ছায়েন্স কেণ্ডিডেট এণ্ড ফায়াৰ অলছো ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচটো ছায়েন্স কেণ্ডিডেটৰ কাৰণেই হয়। আৰু যদি ধৰা যদি যিহেতু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ আছে, তাতকৈ আটাইতকৈ সহজ হয় চাকৰি ল'ব এ পি আৰত, কাৰণ এ পি আৰত কম্পিটিশ্যন সিমান নহয়, কাৰণ ইয়াত ছায়েন্স লাগে আৰু প্লাছ পি চি এম লাগে। তো আপোনালোকে জানেই ন, বেছিভাগৰে ছায়েন্স নাই, যদি ছায়েন্স আছে যদিও বা তাৰ ভিতৰত বহুতৰে পি চি এম নাই, অৰ্থাৎ ফিজিক্স কেমিষ্ট্ৰি মেথছত মাষ্ট বি পাছ হ'বই লাগিব যিটো এ পি আৰত দিয়ে। তেনেহ'লে বহুত ল'ৰা ছোৱালী এক নহয় ফিজিক্স ফ'ৰ্থ ছাবজেক্ট, এক নহয় মেথছ ফ'ৰ্থ ছাবজেক্ট হয়, এক নহয় কেমিষ্ট্ৰি ফ'ৰ্থ ছাবজেক্ট হয়, তেনেস্থলত তেওঁলোকে এ পি আৰৰ ইণ্টাৰভিউ দিব নোৱাৰে, অৰ্থাৎ তেওঁলোকে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচত দিব পাৰে। সেইকাৰণে ইয়াৰে কাট অফটো ল' যোৱা দেখা যায়। ইয়াৰে মেৰিট লিষ্টৰ কাট অফটো দেখুৱাই দিছোঁ, যিটো মেৰিট লিষ্ট সেই সময়ৰে মেৰিট লিষ্ট এইখন যিসকল যিকেইটা কেণ্ডিডেটে তাত পাছ কৰিছিলে এ পি আৰত যোৱাবাৰ, তাৰে মেৰিট লিষ্ট কামৰূপ ৰুৰেলৰে হয়। ইয়াতে মেৰিট লিষ্টত চাই ল'ব, যিটো প্ৰথম পাইছিলে নৱজিত নাথ, ইয়াতে ওপৰত চাই ল'ব ফাইনেল ৰিকমেণ্ডেড লিষ্ট অফ দ্য কেণ্ডিডেটছ আনৰিজাৰ্ভডৰ হয়, যিটো 2564 পোষ্ট আছিলে এণ্ড দিছ এইটো ছাৰ্ভিচ আছিলে 2015 খোলা দিয়া আছিলে এণ্ড যিটো এডভাৰ্টাইজমেণ্ট ডেটেড আছিল 10/12/2015, 17 জইনহে হৈছিলে, তো 15 খোলা দিছিলে ডিচেম্বৰত, 17 জইন হৈছিলে। এণ্ড ইয়াতে চাওঁ প্ৰথমটো পাইছিলে নৱজিত নাথ, যিটো ও বি চি এম ও বি চিৰ ফালৰ পৰা আছিলে, আৰু এখেতে যিটো ফিজিকেল এফিচিয়েঞ্চি টেষ্টত পাইছিলে 30.10 এণ্ড এক্সট্ৰা মাৰ্ক পাইছিলে 4 মাৰ্কছ, আৰু যিটো ৰিটেন টেষ্টত 33 মাৰ্কছ পাইছিলে, অৰ্থাৎ টোটেল মাৰ্কছ পাইছিলে 67.10। তো জুম কৰি দেখুৱাই দিছোঁ আৰু চাই ল'ব। ইয়াতে নাম চাওক আপোনালোকে ৰফিকুল ইছলাম, তো ৰফিকুল ইছলামৰ নাম মই প্ৰথমতে লৈছিলোঁ, তাত যিটো 38 পাইছিলে চাগে, এইটো 38.32 পাইছিলে ফিজিকেলত, তো এখেতৰো নাম আহিছে, এখেতে 24.50 আছে। অৰ্থাৎ চাই লওক আপোনাৰ যিমানকৈ ফিজিকেলত কষ্ট কৰিব ন, সিমানে ৰিটাৰ্ণত যদি কম নম্বৰ পায় তেনেহ'লে আপোনালোকৰ হৈ যাব। চাওক ৰফিকুল ইছলামৰ কথাই কওঁ আমি, যদি 38 নাপায়, যদি এখেতে 21/22 পালেহেঁতেন, তেনেহ'লে তেনেস্থলত যদি 24.50 পাইছিলে তেনেস্থলত হয়তো নাম নাহিলেহেঁতেন, কাৰণ এইটো এখেত জেনেৰেল কেণ্ডিডেট, হয়তো নাম নাহিলেহেঁতেন। কিয়নো চাওক ইয়াতে যিটো ৰিটাৰ্ণত খুব কম মাৰ্ক পাইছিলে 24.50 এণ্ড কিন্তু ফিজিকেলত খুব হায়েষ্ট মাৰ্ক উঠাইছে, সেইকাৰণে গতিকে যিমানে আপোনালোকে নম্বৰ উঠাব সিমানে আপোনালোকৰ কাৰণে ভাল, কাৰণ এইবিলাক যায়গৈ মেৰিট লিষ্টত যোগ হ'ব। আৰু এখেতে পাইছিলে 65.82 এণ্ড নেক্সট আছিলে কমল কৃষ্ণ নাথ, তাৰপিছত এনেকৈ লাহে লাহে স্ক্ৰল কৰি দিছোঁ আপোনালোকে চাই যাব। ইয়াতে 50 তাৰপিছত একেবাৰে লোৱেষ্ট যিটো কাট অফ গৈছিলে এইটো ইয়াৰে, এইটো লোৱেষ্ট কাট অফ গৈছিলে সেইটো গৈছিলে আপোনালোকে চাই লওক 53.72, এইটো আছিলে জেনেৰেল কেণ্ডিডেটসকলৰ বাবে, আৰু এইটো হায়েষ্ট লোৱেষ্ট লোৱেষ্ট কাট অফ গৈছিলে 53.72। তো ইয়াৰো পিডিএফটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে যদি ইচ্ছুক হয় তেনেহ'লে ডাউনলোড কৰি চাই ল'ব পাৰে এফালৰ পৰা।
আকো চাওক মেল ওবিসিৰ যিটো ফাইনেল মেৰিট লিষ্ট আছিলে এ পি আৰৰ সেইটো খুব কম গৈছিলে মাৰ্ক, কাৰণ জেনেৰেলৰ তুলনাত খুব কম গৈছিলে। সেইকাৰণে ইয়াতে চাই ল'ব, ইয়াতে যিটো হায়েষ্ট উঠিছিলে 53.28, মাত্ৰ 53হে উঠিছে হায়েষ্ট মাৰ্ক, আৰু একেবাৰে লোৱেষ্ট যিটো মাৰ্ক আছিলে সেইটো 42.7। ত' চাওক আপোনালোকে কিবাকৈ যদি ফিজিকেলো পাছ কৰিছে বা ৰিটাৰ্ণ অলপো নম্বৰ উঠাইছে তেনেহ'লে পাই গৈছে অৰ্থাৎ ওবিচি কেণ্ডিডেটসকলে, মাত্ৰ এইকেইটাহে পাইছিলে। কাৰণ মই কৈছোঁৱে যে ওবিচি বিশেষকৈ এ পি আৰত চাকৰি ল'ব, এ পি আৰ হওক ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচেছ হওক, তাত চাকৰি ল'ব খুব সহজ হয়। আৰু নিজে কষ্টটো কৰিব লাগিব কিন্তু খুব সহজ হয়, বিশেষকৈ যিটো ডি ই এফ এছ বি ডি ই এফ বা ইউ বিৰ তুলনাত আৰু বহুতেই সহজ হয়। কিয়নো চাওক ইয়াতে মই কৈছোঁৱে আগতেও কৈছোঁ যে ইয়াতে কি এ পি আৰত কি লাগে, প্ৰথম কথা ছায়েন্স লাগে, ছায়েন্সটো দুয়োটাতে লাগে, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচেছতো লাগে আৰু এ পি আৰতো লাগে। কিন্তু ইয়াতে যিটো এ পি আৰৰ মেইন কথাটো হ'ল ইয়াতে অকল পাছ কৰিলে নহ'ব, পি চি এম লৈ পাছ কৰিব লাগিব। অৰ্থাৎ বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যাৰ নেকি পি চি এম নহয়, হয়তো ফিজিক্সত কাৰোবাৰ ফুড ছাবজেক্ট হয়তো, অৰ্থাৎ ইউ হেভ মাষ্ট বি তুমি কি কৰিব লাগিব, পাছ হ'ব লাগিব, পাছ হ'ব লাগিব ছাবজেক্টত, প্ৰত্যেকটো ছাবজেক্টতে ফুড হ'ল বুলি এনেকুৱা কোনো, ত' পাছ হ'বই লাগিব। আৰু সেইটোৱে আজিলৈ এইখিনি, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।